ৰুট থকা সংখ্যাৰ যোগ বিয়োগ পূৰণ হৰণ কৰিম √3 প্লাছ √5 এইটো আমি কি কৰিব লাগিব √3 লগত √5 যোগ কৰিব দিছে এইটো আমি যোগ কৰিব নোৱাৰিম একে সংখ্যা হলে তেতিয়া যোগ কৰিব পাৰিম এইটো আমাৰ যেনেকৈ আছে তেনেকৈ থাকিব √3 প্লাছ √5 এনেকৈ থাকিব এইটো আমি মিলাব নোৱাৰিম কিন্তু √2 প্লাছ √2 এই দুইটা আমাৰ কি একে সংখ্যা হলে তেতিয়া আমি যোগ কৰিব পাৰিম বিয়োগ কৰিবও পাৰিম কিন্তু √3 প্লাছ √5 এই দুইটা বেলেগ সংখ্যা গতিকে এই দুইটা আমি যোগ কৰি একেলগ কৰিব নোৱাৰিম এই দুইটা আমি যোগ কৰোঁ যদি √2 প্লাছ √2 যদি যোগ কৰোঁ কি হৈ যাব 2√2 বা √7 প্লাছ √7 এইটো যদি আমি যোগ কৰোঁ তেতিয়া কি হ'ব দুইটা যোগ কৰিলে দুটা √7 আছে গতিকে কি হৈ যাব 2√7 √5 মাইনাছ √2 এইটো আমি বেলেগ আছে কাৰণে এইটো আমি একেলগ কৰিব নোৱাৰিম এইটো যেনেকৈ আছে তেনেকৈ থাকিব √5 মাইনাছ √2 কিন্তু √5 মাইনাছ √5 একে যদি হয় তেতিয়া √5 দুটা আছে একে হয় যদি এটা প্লাছত এটা মাইনাছত এইটো কি হৈ যাব 0 আকৌ আমি কি কৰিব পাৰিম √3 ইনটু √5 এইটো যদি হয় আমি কি কৰিব পাৰিম একেলগ কৰিব পাৰিম √3 ইনটু √5 এইটো √3 ইনটু √5 এটা ব্ৰেকেট ৰুটৰ ভিতৰত লিখিব পাৰিম তেতিয়া কি হৈ যাব √15 ঠিক তেনেকৈ √2 ইনটু √2 হলে কি হৈ যাব এটাৰ ভিতৰত লিখিলেও হ'ব আমি √2 ইনটু √2 এনেকৈও লিখিব পাৰিম বা আমি কি কৰিব পাৰিম √2 স্কোৱাৰ এনেকৈ লিখিব পাৰিম স্কোৱাৰ ৰুট কেঞ্চেল হৈ কি হৈ যাব 2 এতিয়া আমি ডিভাইডৰ চাওঁ √5 ডিভাইড √3 এইটো আমি কি কৰিব লাগিব √5 √3 ওপৰত তলত আহিব এতিয়া আমি এইটো এনেকৈ লিখিব পাৰিম এইটো কি হৈ যাব আমাৰ 1 হৈ যাব এইটো কেনেকৈ 1 হ'ব √7 ওপৰত √7 তলত কাটাকাটি কৰিলে কেইবাৰ যাব এবাৰ যাব গতিকে কি হ'ব 1 এতিয়া আমি কি কৰিম 4√2 ইনটু 3√7 এইটো কেনেকৈ কৰিম এইটো কৰোঁতে কি কৰিব লাগিব প্ৰথমতে ৰুট নথকা সংখ্যা দুইটা আমি একেলগত পূৰণ কৰিম 4 ইনটু 3 কিমান হ'ব 12 আৰু কি হ'ব ৰুট থকা সংখ্যা দুটাও পূৰণ হৈ ৰুটৰ ভিতৰত আহিব 2 ইনটু 7 কিমান হ'ব 14 আকৌ কি হ'ব মাইনাছ 6√3 ইনটু 2√5 এইটো আমি কি কৰিব লাগিব এইটো এটা প্লাছ এটা মাইনাছ আছে কাৰণে কি হ'ব প্লাছে মাইনাছে মাইনাছ 6ৰ লগত 2 পূৰণ হ'ব 6 ইনটু 2 কিমান হ'ব 12 ইনটু কিমান হৈ যাব 3 ইনটু 5 কিমান হ'ব 15 আকৌ মাইনাছ 2√5 ইনটু মাইনাছ 2√7 এইটো কি হ'ব মাইনাছে কি হৈ যাব প্লাছ হৈ যাব আৰু 2 পূৰণ কৰিলে কিমান হ'ব 4 আৰু 5 ইনটু 7 কিমান হ'ব 35